নমস্কার আজি আমি এনে অলপ ফুৰিবলৈ যাওঁ আৰু ক'ত ভাবিছোঁ যাম একো মানে প্ৰিপ্লেন এতিয়ালৈকে কৰা নাই তো আংকেল আছে লগত আংকেল আজি ক'ত যাব বুলি ভাবিছে এতিয়ালৈকে প্ৰিপ্লেনটো কৰাই নাই প্ৰিপ্লেন নাই এনেকুৱা যাম একদম লোৱাৰ আছাম ধুবুৰীলৈকে যাম ধুবুৰীৰ পৰা আকৌ ঘূৰিম আৰু কি বোলো লোৱাৰ আছামত ঘূৰিম বাংলাদেশ বৰ্ডাৰ চৰ্ডাৰ যি আছে চব ঘূৰিম ঠিক আছে আংকেলে কল যে আজি যিমান ধুবুৰী বাংলাদেশ বৰ্ডাৰ যিমানখিনি আছে গোটেইখিনি আপোনালোকে আজি দেখাম আজি তো ব্লগটো আপোনালোকে চাই থাকক লৈ যাওক টলগেটটো এতিয়াই দিম পাই গ'লো আই নদী আই নদীৰ মাজেৰে যাই আছোঁ মানে বহুত মানে ভাল লাগি আছে আই নদীত ক'ত আহিছোঁ কিমান দূৰ আহিছোঁ এতিয়ালৈকে গমেই পোৱা নাই এতিয়া ৰখিলোঁ মানে এই পাহাৰখন আপোনালোকে চাব পাৰিছে এই পাহাৰখন দেখাৰ কাৰণে আপোনালোকে পালোঁ এতিয়া আমি দুই এটা ফটো উঠো চাওঁ ভাল লাগিছে যাখিনি ভাল লাগিছে না কেনেকুৱা লাগিছে ভাল লাগিছে না ফটো উঠো এনেই অলপ ইয়াতে অলপ ফটো উঠো এটা আপোনালোকে পিছত দেখা পাব ফটোখিনি মই ফেচবুকত আপলোড কৰিম চাওক না কিমান ধুনীয়া জেগা পাহাৰখন ভাল লাগিছে বিলাক চালে এনেকুৱা ভাল লাগে এনেকুৱা লাগে যেন এতে থাকি যাওঁ ৰাস্তাবিলাক চাওক না ৰাস্তাবিলাক চালে বহুত ভাল লাগে গাড়ী চলাই এনেকুৱা ভাল লাগি আছে ইয়াৰ যিখিনি ভিউ আপোনালোকক দেখাৰ কাৰণে অলপ ইয়াতে ৰখিলোঁ চাওক ভিউখিনি ইয়াত বহুত ভাল লগা এখন ঠাই আংকেল ঠাইখিনি কেনেকুৱা লাগিছে হে বহুত ভাল লাগিছে ন চাওক না কিমান ধুনীয়া নাজাৰা ৱাও কিনো পাহাৰে আপোনালোকে অলপ চাওকচোন কেনেকুৱা লাগে কি ক'ম আৰু আপোনালোকক ক'বলৈ মোৰ ভাষাই নাই আপোনালোকক নিজে অলপ চাওকচোন কেনেকুৱা লাগে আপোনালোকৰ তুলনাবিহীন তুমি শব্দবিহীন মই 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 তুলনাবিহীন তুমি শ
হোটেল পাই গলো এখন যাও এখানে নিয়ে লই আইলে পানি কি নি হ্যাঁ ঠান্ডা পানি ঠান্ডা না লাগে কি রুম আছে না এটু পানি লাগিল না লাগে এটা দিও ঠান্ডা ও ঠান্ডা ঠান্ডা লব নাকি মিডিয়াম মিডিয়াম দি দিও বা আমার ভাত সাথে খাওয়া হয়ে গেল এটা কেন মই নোৱাৰো অলপ নাই নাই মই নোৱাৰো এতিয়া কি এতিয়া আৰু ইয়াৰ পৰা ধুবুৰী বহুত কিলোমিটাৰ হ'ব কিন্তু আপোনালোকে ধুবুৰী নাযাওঁ এখন আলহীৰ ঘৰত যাম ভাত চাত খালোঁ এতিয়া আমি আৰু যাওঁ আৰু আহক ৰেলো আমি গাড়ী যাৰ পৰা আমি যাত্ৰা বহুত দূৰ আছে ভাত খালোঁ আৰু টেনশ্যন নাই একদম পেট ফুট পেট ফুট হৈছে না হা পথারতে কি জানো মায়া আছে কি জাদু ভরি আছে দূরনি পাহাড়তে জীবিকা বিচারতে জীবনে কিনো পালে মিঠা হাগি দিয়ে দি শহরর বাতে ঘাটে আজি পথারে মাতে আজি পাহাড়ে মাতে মাতে সেউজে রিঙিয়ায় জাগাখিনি ইমানখিনি ভাল লাগিছে বহুত ধুনীয়া চাব লগা এখন ঠাই ফাইনেলি আহি পালোঁ বিলাসীপাৰা মোৰ বাইদেউৰ এতে বিয়া হৈছে এই অলপমান গ'লে পাম ভাবিছোঁ আজি ইয়াতে থাকি যাওঁ নেকি ঘৰত যাই অলপ গা পা ধুই অলপ ফুৰিম আৰু ভাবিছোঁ এতিয়া বাইদেউৰ ঘৰত যাওঁ ইফালে যাব লাগিব এইটো মেইন হাইৱে হয় এইটো হাইৱে এতিয়া চাব পাৰিছে বেলতলি চাৰিআলি এৰি পেলাই আহি পেলাই অলপ ভিতৰত যাব লাগে এতিয়া ভিতৰত যাম আহি পালোঁ গেল বহুত দূৰ জাৰ্ণি কৰিলোঁ একদম বহুত দূৰ একদম ভয় লাগি গৈছে অলপ আহি এতিয়া ৰেষ্ট ল'ম অলপ বহুত দূৰ আহিলোঁ দেই জীৱনটো এনেকুৱা চলোৱা নাই আৰু লং জাৰ্ণি আছে দে এতিয়া আৰু চাওঁ অলপ কাপোৰ চাপোৰবিলাক খুলি লওঁ মানে কি ক'ম আৰু 3 ঘণ্টা চলালোঁ না বেছি চলাইছো 3 ঘণ্টা হ'ল তো অলপ কাপোৰ চাপোৰবিলাক খুলি লওঁ তাৰপিছত আৰু দি পাৰোঁ আৰু